জ্ঞান নাই আৰু যাক সংসাৰৰ লোকসকলেও মহাপাপী বুলি পৰিত্যাগ কৰিছে তেনেজন পতিতৌ যিজনা ভগৱন্তৰ আশ্ৰয় হৈ এই সংসাৰ তৰি যাব পাৰে আমাৰ সন্মুখত উপবিষ্ট হৈ থকা সেইজনা মহাপ্ৰভু গোবিন্দৰ চৰণত আমি প্ৰথমতেই সেৱা অৰ্পণ কৰিছোঁ আৰু সেইজনা মহাপ্ৰভুৰে পদ নিক্ষিপ্ত মকৰন্দ পান কৰিবলৈ আজি দ্বিতীয় বৈকুণ্ঠ স্বৰূপ স্থানত উপবিষ্ট হোৱা বৈকুণ্ঠৰ পাৰিষদ স্বৰূপ আপোনাক ভকত বৈষ্ণৱবৃন্দ অগ্ৰত উপস্থিত শোক ব্যাসস্বৰূপ পাঠীবিদ্বয়কে প্ৰমুখ্য কৰি ব্ৰজধামৰ গোপীসদী আইমাতৃসকল আৰু ভগৱন্তৰে নিত্য সংগী গোপমালক স্বৰূপ হৈছোঁ সেই দায়িত্বটি পালনৰ আগমুহূৰ্তত এটা কথা স্বীকাৰ কৰিব লাগিব যে আমাৰ অগ্ৰত যি মহাভাগৱত প্ৰতিষ্ঠাপিত হৈ আছে সেই মহাভাগৱত শাস্ত্ৰৰ তত্ত্ব
আমাৰ দৰে মলমটি মনুষ্যই ব্যাখ্যা কৰাটো সম্ভৱ নহয়। কাৰণ যি মহাভাগৱত শাস্ত্ৰৰ তত্ত্ব, যি মহাভাগৱত শাস্ত্ৰৰ জ্ঞান, ভগৱন্তৰ অংশাৱতাৰ ব্যাসদেৱেও চাৰিবেদ চৈধ্য শাস্ত্ৰ ওঠৰ পুৰাণ কৰাৰ পাছতহে প্ৰাপ্ত কৰিব পাৰিছিল, সেই ভাগৱতৰ তত্ত্ব আমাৰ দৰে সংসাৰৰ সংগত প্ৰৱেশ কৰে আৰু ভক্তসকলে তেওঁক আজ্ঞা দিয়ে, তেওঁ অযোগ্য হৈও তেতিয়া যোগ্য কৰ্ম কৰিবলৈ অধিকৃত হয়। সেইটোৱেই ভক্তি মাৰ্গৰ আটাইতকৈ লক্ষণীয় আৰু আকৰ্ষণীয় দিশ। এতিয়া আমি সম্প্ৰতি শ্ৰীমদ ভাগৱতৰ কথা আলোচনা কৰিবলৈ ইয়াত উপৱিষ্ট হৈছোঁ যদিও ভাগৱতৰ মূল তত্ত্ব, ভাগৱতৰ মূল বিষয়বস্তুত সোমোৱাৰ আগমুহূৰ্তত আমি আমাৰ ভাষা আৰু দৃষ্টিৰে আপোনাসকলৰ সন্মুখত দুটি কথা উপস্থাপন কৰিব বিচাৰিছোঁ যে আজি আমি সমগ্ৰ ৰাইজে এই স্থানত সমবেত হৈছোঁ। ইয়াৰ মূল উদ্দেশ্য কি? কাৰণ আজি বেঙেৰা গাঁৱৰ ৰাইজে বাৰ্ষিক সভা ভাওনা উদ্দেশ্য কৰি শ্ৰীমদ ভাগৱত পাঠ আৰু ব্যাখ্যা আয়োজন কৰিছে। কাইলৈ ৰাইজৰ বছৰেকীয়া ভাওনা সভা আছে, সেইকাৰণে এইটো বছৰেকীয়া এটা আধ্যাত্মিক উৎসৱ ৰূপত আমি আজি সকলো ইয়াত সমবেত হৈছোঁ। কিন্তু আমাৰ অগ্ৰত যি মহাভাগৱত পাঠ হৈ আছে, সেই মহাভাগৱত পাঠৰ উদ্দেশ্য আৰু লক্ষ্য সিমানেই নহয়। কাৰণ মহাভাগৱত পাঠ বা ব্যাখ্যা বা ভগৱন্তৰ গুণানুকীৰ্তনৰ যিকোনো অনুষ্ঠান অনুষ্ঠিত কৰাৰ যিকোনো লৌকিক বা ভৌতিক লক্ষ্য থাকিব পাৰে, কিন্তু অভীষ্ট সিদ্ধিয়েই শ্ৰীমদ ভাগৱতৰ পাঠ ব্যাখ্যা আলোচনাৰ উদ্দেশ্য নহয়। এই ভাগৱত কোন বস্তু? পূৰ্বতে বৈকুণ্ঠ কৃষ্ণৰ কৃপা তপাছে অৰ্ধে কবয়স গৈল পাইলা ব্ৰহ্মা পদ্মৰ কল্পত ব্ৰহ্মা দিলা নাৰদক ইটো ফলৰ হৈছক নাৰদে ব্যাসক আনি দিলা নগলে দিলে কভাগী ইডালে সিডালে লাগি শুক মুখে ভূমিত পৰিলা। যে স্বাদত অমৃতময়, ইয়াৰ সোৱাদটো কি? অমৃতময়। কিন্তু কেৱল মাত্ৰ শুনিলেই, কেৱল মাত্ৰ ইয়ালৈ আহিলেই ভাগৱতৰ সেই অমৃত ৰস আস্বাদন কৰা সম্ভৱ নহয়। উদাহৰণস্বৰূপে আপুনি যদি মিঠাইৰ দোকান এখনত সোমাইলো, তেতিয়া মিঠাইৰ দোকানখনত সোমালেই মিঠাই মিঠাপথটো আমি আস্বাদন কৰিব পাম জানো? নোৱাৰোঁ। সেই মিঠাইটো ক্ৰয় কৰিব লাগিব, কিন্তু ক্ৰয় কৰিলেও নহ'ব, তাক আপুনি মই নিজ জিভাৰে আস্বাদন কৰিব লাগিব, তেহে তাৰ সোৱাদটো অনুভৱ কৰা সম্ভৱ। তদ্ৰূপ শ্ৰীমদ ভাগৱতৰ পাঠ আয়োজন কৰিছে বা কোনো ধৰণৰ শাস্ত্ৰ আলোচনা কৰিছে, তালৈ আমি আহিলেই ইয়াৰ ৰস পাব নোৱাৰোঁ, ইয়াত আমি নিজে অগ্ৰসৰ হ'ব লাগিব। সেইকাৰণে ভগৱন্ত কৃষ্ণই গীতাত এটা সিদ্ধান্ত দিছে, যেতিয়া অৰ্জুনে শুনিছিল যে হে প্ৰভু প্ৰকৃততে তুমি কি হয়, তেতিয়া ভগৱন্তই কৈছিল যে ৰসা আপচুকুন্তেয়, তেতিয়া ভগৱন্তই কৈছিল যে হে অৰ্জুন মই পানীৰ সোৱাদটো। এতিয়া পানীৰ জানো কিবা সোৱাদ থাকে? থাকে, পানীৰ নিজা কোনো সোৱাদ নাথাকে, কিন্তু যি দ্ৰব্যৰ সৈতে পানী যুক্ত হয় সেই দ্ৰব্যৰে সোৱাদটো পানীয়ে গ্ৰহণ কৰি ল'ব পাৰে। গতিকে ঈশ্বৰ কৃষ্ণৰ প্ৰকৃতিটো তেনেকুৱা, আপুনি মই জীৱ মাত্ৰক নিজ স্বভাৱগতভাৱে যেনেধৰণৰ যদি ভাৱপূৰ্ণভাৱে তেওঁৰ গুণলীলা শ্ৰৱণ কীৰ্তনৰ আশ্ৰয় হওঁ, তেতিয়া আপুনি ময়ো তেওঁৰ গুণ ল'বলৈ আৰম্ভ কৰোঁ, ভগৱন্ত কৃষ্ণয়ো আপোনাৰ মোৰ গুণ ল'বলৈ আৰম্ভ কৰে। শুনিবলৈ অকণমান অকুৱলা হ'ব পাৰে যে ভগৱন্তই মানুহৰ গুণ কিদৰে লয়, সেইকাৰণে ভগৱন্তই এটা সিদ্ধান্ত দিছে যে তাঞ্চ কথেব মাক
يثامان প্রপজ্যন্তে তাং স্থৈবমা ভজাম্যহং যে জিজন ভক্তয় মুক জি ভাবেৰে উপাসনা করে মই হে ভাবৰে তেওঁ প্রাপ্ত হং অর্থাৎ কোনোবাই পুত্র ভাবত কোনোবাই স্বামী ভাবত কোনোবাই বন্ধু ভাবত যদি ভগবন্তক অর্চনা কৰিছে তেতে ভগবন্তই হে স্বরূপত আহিয়ে তেওঁ সঙ্গী হয় কিন্তু এটা প্রশ্ন আহি পড়ে হে ভাবটো আপুনি মই নিজে অন্তৰত প্ৰস্তুত কৰি ইয়া কহিব বা এই ভাবটো বৰ্তাই ৰাখিব পাৰিছনে নাই পৰে আদিতে এই ভাগৱত কোন আছিল এই ভাগৱত কোনো এজন লৌকিক জগতৰ ব্যক্তিয়ে লিখা শাস্ত্ৰ বা গ্ৰন্থ নহয় এই ভাগৱত আদিতে বৈকুণ্ঠত আছিল আৰু যেতিয়া সৃষ্টিৰ প্ৰথম জীৱ ব্ৰহ্মা দেৱে এই সৃষ্টিকৰ ৰচনাৰ দায়িত্ব প্ৰাপ্ত কৰিছিল তেতিয়া তেওঁ প্ৰথম অজ্ঞানতা বশত বিভিন্ন ধৰণৰ তামসিক সৃষ্টিত প্ৰবৃত্ত হৈছিল আৰু যেতিয়া তাৰ তামসিক সৃষ্টি